আজি বহুত দিনৰ মূৰত ওলাই যাম, এনেকুৱা লাগি আছে মোক। আৰু তোমালোকক কৈ আছো মই কি কি হ'ব আজি। বন্ধ কিন্তু এনে ৰাস্তাতে আছো আৰু, কিবা এটা ভাল লাগিছে অলপ ওলাই আহি ইমান দিনৰ মূৰত। সঁচাকে নিজকে মানে কিবা ফ্ৰী ফ্ৰী ফিল হৈছে। এই 3-4 মাহে মই বাহিৰৰ এই ৰাস্তাৰ ৰটো দেখা নাছিলোঁ, কিন্তু সেইদিনা কাৰ মুখত জানো শুনিলোঁ আকৌ লকডাউন দিব বোলে। চ' নাই, মই ভাবিছোঁ এবাৰ বাহিৰৰ পৰা ওলাই গৈ চাই অহা ভাল হ'ব, নহ'লে কিমান দিনলৈ দেখা নাপাম তাকো ঠিক নাই। মোৰ ওচৰৰ মানে আণ্টি এজনী সৰুৰ পৰা মোক দেখি আহিছে, কিন্তু এই 3-4 মাহ নেদেখোঁতে আজি ওলাই যোৱাৰ লগে লগে মোক সুধিছে, ভণ্টি ক'ত ঘৰ তোমাৰ, কোন হয় তুমি, চিৰিয়াছলি? মানে সঁচাকৈ ইমান ইমান টিকলি টিকলি পোৱালি দেখিছিলোঁ, ইমান ডাঙৰ ডাঙৰ হৈ গ'লো, ভাবা। এটাতো বহুত দুখৰ কথা, আগতে সৰু সৰু ল'ৰা ছোৱালী দেখিলে বা বুলি মাতিছিল, আজি দুটামান সৰু ল'ৰা ছোৱালী দেখিলোঁ অ' মা মোক মাহী কৈছে। ভাবিলোঁ মই আজি ইমান দিনৰ মূৰত ওলাই আহিছোঁ, খুৰাহঁতৰ ঘৰৰ পৰাই আহোঁগৈ। গলো গলো ঠিকেই, কিন্তু পালোগৈ মামাহঁতৰ ঘৰ, মই তাৰমানে ৰাস্তাও পাহৰিছোঁ। মানে আজি অকণমান বাহিৰত গৈছিলোঁ, চ' অকণমান ষ্টাইল কৰি গৈছোঁ মই, চ' অকণমান দেখাব মন যায় দিয়াচোন, মানে ল'ৰা ছোৱাক আৰু কোনোবাই দেখাটো অকণমান ভাল লগা কোৱাটো বা লাইট চাইট মৰাটো বিচাৰো দিয়াচোন। নাই, কোনো চকু উঠাই নাচালে মোক। বাৰু নিউ চেনেল হিচাপে মই ভিডিঅ'টো ইমান বহলাই নাথাকোঁ, শ্বৰ্ট শ্বৰ্ট দিলেই ভাল। আৰু ভাটিবেলা ওলাই আহিছিলোঁ, এতিয়া দেখোন গধূলিয়ে হ'ল, আৰু মই বহুত ভাল ছোৱালী হয়, মই বেছি দেৰিলৈকে বাহিৰত নাথাকোঁ। কাৰ্ফিউ কাৰণে নহয় দেই, 7 বজাত যে ঘৰ যাবই লাগিব, নহ'লে যে টীকাকৰণ বা ভেকচিন পোৱা যায় সেইটো কাৰণে নহয়, কিন্তু মই বহুত ভাল ছোৱালী, মই সন্ধিয়াৰ আগতে ঘৰত যাম, সেইটো কাৰণেহে মই এতিয়া ঘৰত যাব লাগিছোঁ, জলদি জলদি, বুজিছা নহয়? চ' ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা, বাই বাই।